হেল্ল' গাইজ, গুড মৰ্ণিং, হেভ এ নাইচ ডে'। এয়া হৈছে জয় জগন্নাথ বাবাৰ মন্দিৰ। আমি গধূলি এনেই ফুৰিব গৈছোঁ, মানে আমি তিনি ৰাতি তিনিদিনৰ কাৰণে গৈছিলোঁ। ৰাতিপুৱাৰ পূজা কৰাৰ মই দেখাম বাৰু বেলেগ এটা ব্লকত, আৰু গধূলি এনেই আমি মোৰ হাজবেণ্ডৰ লগত ফুৰিব গৈছিলোঁ। তাতে পাৰ্ক আছে মন্দিৰৰ ওচৰত, আৰু ভিতৰত কিন্তু মোবাইল নিব নিদিয়ে। মই আৰু মোৰ হাজবেণ্ডে এনেই ওলাই গ'লোঁ, ওচৰতে আছিলোঁ আমি ৰুম লৈ পেলাই। তাৰপাছত গৈ ইমানেই ভাল লাগে নহয় বাবাৰ মানে মন্দিৰত, আপোনালোকে বাৰে বাৰে যাওঁ যাওঁ লাগিব। জয় জগন্নাথ মন্দিৰত গৈ পেলাই সঁচাকৈ বহুত ভাল পালোঁ, আকৌ যাবলৈ মন আছে। যিমান পাৰোঁ সোনকালে আকৌ যাম। আপোনালোকে যদি মোৰ লগত যায় ক'ব, একেলগে যাম। আৰু মই গোটেইখিনি তাতে সুধি আহিছোঁ কেনেকৈ কি কৰিব লাগে মন্দিৰত গৈ পেলাই, আৰু ৰুম চুম গোটেই মই ঠিক কৰি থৈ আহিছোঁ, আৰু নাম্বাৰ চাম্বাৰ লৈ আহিছোঁ। আপোনালোকে যদি মোৰ লগত যায় জনাব, বহুতেই ভাল পাব, বহুতেই ভাল পাব। বহুত ভাল লাগিল, বহুত শান্তি লাগিল গৈ পেলাই। আৰু ক'ত ক'ত গৈছোঁ আপোনালোকক দেখাওঁ অলপ অলপ। আৰু এয়াই আছিল মন্দিৰৰ বাউণ্ডাৰীটো ভিতৰলৈ। আমি জগন্নাথ মন্দিৰ ফাৰ্ষ্টৰ দিনাই দৰ্শন কৰিছোঁ, আৰু এয়া হৈছে গধূলি। গধূলি ভাল লগাৰ কাৰণে মই আকৌ গৈছিলোঁ, আৰু দেখাই থাকিম আপোনালোকক। এতিয়া আমি ক'ত গৈছোঁ দেখাওঁ। আৰু এয়া হৈছে চিল্কা লেক, মানে আপোনালোকে জগন্নাথ পুৰীত গ'লে চিল্কা লেকলৈ যাবলৈ নাপাহৰিব। বহুত ধুনীয়া এটা জাৰ্ণি, মানে বহুত ধুনীয়া এটা, মানে কি ক'ম, মানে ইমান ধুনীয়া আপোনালোকে পাব, ইমান ফূৰ্তি পাব নহয় এইটো লেকত যাই পেলাই। এইটো এটা বহুত ডাঙৰ সাগৰ, ইয়াতে অহা যোৱা 3 ঘণ্টা লাগিব এই সাগৰৰ মাজত নাৱত গৈ পেলাই। এই চাওকচোন চৰাইবিলাক কেনেকৈ আহে। চৰাইৰ কাৰণে দানা লৈ যাব লাগিব, এনেকুৱা দানা দিলে সিহঁতে বহুত জাক জাক চৰাই, আপোনাৰ যিমান নাও, বহুত নাও যায়, ইয়াতে নাৱৰে বিজনেছ তেওঁলোকৰ। অহা যোৱা 3 ঘণ্টা লাগে এই লেকটোত, আৰু আপোনালোকে এনেকৈ দানা দিব লাগিব। দানা দিলে চৰাইবিলাক জাক জাক হৈ আহিব আপোনালোকৰ ওচৰত। বহুত চাব লগা এটা দৃশ্য, আৰু যিসকলে ৰিলছ বনায় মোৰ দৰে তেওঁলোকৰ কাৰণেতো বহুতেই ভাল, কাৰণ মই এনেকৈ ৰিলছ বনাইছোঁ, আপোনালোকে মোৰ ইনষ্টাগ্ৰামত চালে গম পাব। আৰু বহুত ভাল লাগিছে, বহুত আনন্দ লাগিছে ইয়াতে গৈ ফালে, আৰু যাব মন গৈছে মোৰ। এনেকুৱা এটা মানে গৈ ফালে ইমান ভাল পাইছোঁ নহয়। আৰু হাজবেণ্ড আৰু মই গৈছিলোঁ, মোৰ ফেমিলিক নিয়া নাছিলোঁ, সেইকাৰণে মিছ কৰিলোঁ মোৰ ফেমিলি, মোৰ নিজৰ ফেমিলিকেইটাক। মই বাইদেউহঁতৰ লগত গৈছিলোঁ, আৰু এইবাৰ গোটেইখিনি মই তাতে মানে জানি আহিছোঁ কেনেকৈ কি কৰি যাব লাগে গোটেইখিনি A to Z মই শিকি আহিছোঁ, আৰু নাম্বাৰ চাম্বাৰ লৈ আহিছোঁ। এইবাৰ কোনে কোনে মোৰ লগত যাব আপোনালোকে কমেণ্ট কৰিব, আমি একেলগে যাম এনেকৈ, আৰু একেলগে এনজয় কৰিম। ছ' বহুতে মোৰ ড্ৰেছৰ লগত, ড্ৰেছৰ কথা কৈ কৈ কমেণ্ট কিছুমানে কৰিছে বাৰু, মই দেখা পাইছোঁ। বহুতে কৰা নাই, বহুতে কৰিছে, তাৰ মাজত 100টাৰ ভিতৰত 20টামানে কৰিছে। ছ' তেওঁলোকক মই ক'ব বিচাৰোঁ, মন্দিৰত যি ড্ৰেছ পিন্ধিব লাগে সেইটো মই জানো, বাহিৰত গ'লে আমি কি ড্ৰেছ পিন্ধিব লাগে সেইটো মোক শিকাব নালাগে যিসকলে বেয়া কমেণ্ট দিছে। আৰু যিসকলে বেয়া কমেণ্ট দি আছে, বহি বহিয়ে বেলেগৰ এনেকৈ বেয়া নিগেটিভ পাৰ্চন মানুহে এনেকেই কৈ থাকিব, আৰু মোৰ জাৰ্ণি মই আগুৱাই যাই থাকা, মই এইবিলাক অকণ কেয়াৰ নকৰোঁ, সেইবিলাক মোৰ মাইণ্ডত একো আচাৰ নপৰে। মই ক'ত কি পিন্ধিব লাগে সেইটো জানো, মোক নক'লেও হ'ব। আৰু আপোনালোকে যিসকলে ভাল কমেণ্ট দি আছে, যিসকল মোৰ ভাল ফ্ৰেণ্ড, তেওঁলোকক থেংক ইউ ছ' মাছ মোৰ ভিডিঅ' চাই থকাৰ কাৰণে। আৰু এনেকুৱা ভিডিঅ' আপোনালোকে পাই থাকিব, মোৰ মন্দিৰ দৰ্শনৰ ভিডিঅ' আপোনালোকক দেখাম, কাৰণ মোৰ 2টা মোবাইল আছিল, সেই এটা মোবাইলত এই কিছুমান ভিডিঅ' থকাৰ কাৰণে মই এইটো ব্লগ বনাই দিলোঁ। বহুতকেইটা ব্লগ বনাম আপোনালোকে চাব। মই আমি জগন্নাথ পুৰীত গৈ কিমান এনজয় কৰিলোঁ, কিমান ভাল পালোঁ জগন্নাথ বাবাৰ ওচৰত গৈ, সকলো আপোনালোকে এটা এটা ব্লগত আপোনালোকক দেখাওঁ। আপোনালোকে মোৰ ব্লগবিলাক চাই থাকিব, আৰু চাওকচোন কিমান এটা ধুনীয়া মানে মমেণ্ট, বিউটিফুল মমেণ্ট। ছ' চাওক আপোনালোকে, যদি ভাল লাগে মোৰ এই ব্লগটো আপোনালোকে শ্বেয়াৰ কৰিব যিমান পাৰে, আৰু কোনে কোনে আহিব মোক সঁচাকৈ জনাব, মই আকৌ আহিম জগন্নাথ বাবাৰ ওচৰত আপোনালোকৰ লগত। ছ' ব্লগটো চাওক শেষ কৰি, আৰু এনেকুৱা মোৰ মিনি ব্লগ পাই থাকিব আপোনালোকে চাবলৈ। আমি চিল্কা লেকৰ অহা যোৱা 3 ঘণ্টা লাগে চিল্কা লেকটো, আমি সেইটো এইটো পাৰ আহি পালোঁ। এইটো পাৰত আহি আপোনালোকক দেখাওঁ, এইটো পাৰে আছে আপোনালোকৰ আইলেণ্ড। ছ' আইলেণ্ডটো কেনেকুৱা আপোনালোকক দেখাম। আমি 3 ঘণ্টা অহা যোৱা, 3 ঘণ্টা লাগে এই লেকত, আমি চিল্কা লেকটো 3 ঘণ্টা লাগিল। আৰু এইটো পাৰে কি আছে আপোনালোকক দেখাম, এটা ধুনীয়া আইলেণ্ড আছে, আপোনালোকে চাওক। এতিয়া চাব গৈছোঁ, দেখাতি হোক।
आप लोगों को। वो माय गॉड सर, वाओ। ठीक है, चाहिए हम थोड़ा इधर उधर घूमिएगा तो स्लोमो अच्छा आएगा। इधर उधर नेट खत्म हो गया। इमान धुनिया लागिसे नहय कि कम आरो बाय गॉड, होसाके जाब मन जुआ नाय यार पुरा। गाइस जाने का मन नहीं किया, देखिए ना कितना अच्छा लगा, इतना धुनिया। सो गाइस ये आइलैंड है, इतना अच्छा लगा यहाँ पे आके। देखिए ओ माय गॉड, हमारा वहाँ पे ऐसा हो रहा है, इतना मजा आ रहा। দেন আমি চালোঁ, সঁচাকে বহুত ভাল লাগিল। আৰু এতিয়া আকৌ ৰিটাৰ্ণ গৈ আছোঁ, মানে অহা যোৱা 3 ঘণ্টা দেই, আপোনালোকে অকল 3 ঘণ্টা যাওঁতে বুলি নাভাবিব, অহা যোৱা 3 ঘণ্টা লাগে। আইলেণ্ড দেখাব আপোনালোকক, যেতিয়া চিল্কা লেকত আপোনালোকে যাব তাৰ পিছতে পাব আইলেণ্ড। চ' অহা যোৱা 3 ঘণ্টা লাগে। এতিয়া আমি গৈছোঁ, বহুত ভোক লাগিছে আৰু ইমান এনজয় কৰিছোঁ। তাতে খাবৰ কাৰণে একো নাথাকে, লৈ যাব লাগে, আপোনালোকে লগত লৈ যাব। আমি তাতে কিনিছোঁ, বেছি দাম অলপ পৰে, অলপ 5 টকা 10 টকা বেছিকৈ লয় তেওঁলোকে লিখা দামতকৈ। য'ত চিল্কা লেক নাপাওঁতে এটা মানে তাতে মানে আমি টিকেট কৰিব লাগে, তাতেই আপোনালোকে খোৱা খাদ্য পাব। আৰু এতিয়া আমি এখন ৰেষ্টুৰেণ্টত গ'লোঁ, ৰেষ্টুৰেণ্টৰ খানাটো ইমানেই টেষ্টি নহয়। আমি যেতিয়া ঘূৰি আহোঁ ৰাস্তাতে আমাৰ এখন ৰেষ্টুৰেণ্ট পালোঁ, বহুতই টেষ্টি, মানে ইমানেই টেষ্টি। আলু ভাজিটো চাওকচোন কেনেকৈ দিছে, ইমান টেষ্টি খানা নহয়, সঁচাকৈ বহুত ভাল লাগিল খাই পেলাই। ৰেষ্টুৰেণ্টখনৰ নামটো কিবা বেলেগ টাইপৰ আছিল, মই লিখা নহ'ল। এয়া চাওকচোন, এয়া হৈছে কেঁকুৰা চাটনি। কেঁকুৰাৰ চাটনি দিলে, তাৰপিছত দিলে আপোনাৰ সাগৰৰ মাছো দিছে, বহুত ভাল লাগিছে খাই পেলাই। মানে ইমান টেষ্টি খানা বনাইছে নহয়, সঁচাকৈ ভাল লাগিল, মানে তাতে গৈ সঁচাকৈ বহুত ভাল লাগিছে। আৰু এতিয়া চাওক আমি খাই আছোঁ। আমাৰ চিল্কা লেকৰ মিনি ব্লগটো চাই আপোনালোকে কেনে পালে জনাব, আৰু আমাৰ এই ফেমিলি ব্লগটো যদি ভাল লাগিছে লাইক আৰু শ্বেয়াৰ কৰি দিব, যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। আকৌ মই মন্দিৰত, জগন্নাথ মন্দিৰত যোৱা, দৰ্শন কৰা সকলো ব্লগ আপোনালোকক দি থাকিম, আপোনালোকে চাবলৈ নাপাহৰিব, কাৰণ বেছি দীঘল হ'লে মানুহ চাই ভাল নাপায়। চ' এইবাৰ মোৰ লগত কোনে কোনে আহিব জগন্নাথ পুৰীলৈ জনাব, আৰু ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ। আকৌ লগ পাম বেলেগ এটা ব্লগ।